আহকচোন বন্ধুসকল, আজি আমি চাই লওঁ মই কেনেকৈ এটা সৰু মাছৰ পুখুৰী বনাইছোঁ ঘৰতে। ইয়াত কেনেকৈ মাছ এৰি দিছোঁ, কিমানটা মাছ এৰি দিছোঁ আৰু কিমান ডাঙৰ হৈছে সেই বিষয়ে আপোনালোকক আজি অলপ কওঁ। আহকচোন বন্ধুসকল। এইটোৱে হৈছে মোৰ সৰু এটা পুখুৰী, ঘৰতে বনাই লৈছোঁ। এইটো হৈছে এটা প্লাষ্টিকৰ তিৰপাল আৰু এইবোৰ হৈছে বাঁহৰ কামিৰে এইটো পাকাই লৈছোঁ। এনেকৈ পাকাই লৈছোঁ। এইবিলাক আৰু এইটোৱে হৈছে মোৰ পুখুৰী। বন্ধুসকল এইটো চাই লওক, এইটো হৈছে মোৰ সৰু এটা পুখুৰী, মানে 10 ফুট বাই 10 ফুট এটা সৰু পুখুৰী, মানে চাৰিওপিনে 10 ফুট, মাজেদি টানিলে ইদি 10 ফুট ইদি 10 ফুট। মই যেতিয়া প্ৰথমতে মাছ দিছিলোঁ, কৈ মাছ 750 পোনা দিছিলোঁ। 750 পোনাত 1.5 কিলো আছিল ওজন, আৰু 2-3 কিলোমান কিনা হৈছিল। এইটো সৰু সৰু দানা, যেতিয়া পোনা আছিল, পোনা থকা অৱস্থাতে মই এইটো কিনিছিলোঁ। এইবোৰ হৈছে মাছৰ দানা, এইবিলাক এনেকুৱা সৰু সৰু। এইবিলাক যেতিয়া ইয়াত দিয়া হয় তেতিয়া মাছবিলাকে খাবলৈ আৰম্ভ কৰে। এতিয়া খাবলৈ আৰম্ভ কৰিছে। অৱশ্যে ইয়াৰ পানীটো মাজে মাজে চেঞ্জ কৰি থাকিব লাগে। কেতিয়াবা 1 মাহত, কেতিয়াবা 1.5 মাহত পানীটো চেঞ্জ কৰি দিব লাগে। বেছি ডাঙৰ কথা নহয়, আপোনালোকে ইচ্ছা কৰিলে এইটো এনেকুৱা চিষ্টেম বনাই ল'ব পাৰিব। আৰু ঘৰতে মাছ নাই, খাইতে প্ৰায় শেষে হোৱাৰ মতন হৈছে। 200 মান আছে, অতি সোনকালেই শেষ হ'ব। Wah, udah pukhuri bana disong to kepos. Soa, মই ঘৰতে পুখুৰী বনাই থৈছোঁ, কৈ মাছ পুহিছোঁ। এতিয়া মোৰ ঘনীয়াকে উঠালে। কি সুবিধা হৈছে, যেতিয়া ইচ্ছা খাবলৈ মন গ'লে মাৰিয়ে আৰু মাৰে। বাহ, 3টা হ'লে ইতিমধ্যে। I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me. And what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling to put in the hours it takes to get some power. Don't be f***ing sour, take a cold shower. Scream until you're louder, work until you're prouder. And f*** all the doubters, they're just your downers. I swear to God they all let me down. I always fought just to wear the crown. I'm off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work for it. It's only worth it if you work for it. I won't stop till they hear me now. I won't stop till I wear the crown.